দেতাকর নামটো না জানো চাম গাঁও এটা ইয়াতে তো থাকা মতো গেরুয়াতে গেরুয়াতে থাকে কিনকে বলো ভাই মানে মানুহ তিনি চাৰিজন আহিছিলে মৰা এটা বুলি সকামখলিৰ পৰা হয় তাৰপিছত মানুহ তেওঁলোকে হ'ল গেৰুৱা নদীৰ সিপাৰ আহি কেনে চাৰি পাঁচজন মানুহ আহিলে অহাৰ পিছত এজন মানুহ নামি পাৰ হৈ গ'ল পাৰ হৈ তাৰমানে যাই আছে আৰু তাৰপিছত আৰু আগত চাৰিজন মানুহ বহি আছে সিহঁতে পাৰ হ'বলৈকে মানে চেষ্টা কৰি আছে তাৰপিছত ই পাৰ হ'ব যাওঁতে সিপাৰত মানে উঠবা পাৰা নাই মই ভাবিছোঁ উঠিল নেকি মই আকৌ সেই চাৰি পাঁচজন মানুহৰ লগত আগত কথা কৈ পাতি আছোঁ আমি ভাবিছোঁ মানুহটো উঠিয়ে গ'ল তাৰপিছত নাই অলপ পিছত শুনা পাওঁ যে মানুহটো উঠা নাই সিপাৰত চলিয়ে দেখা পালা লাঠি বোলে এডাল বোলে বা দিছিল বাটো ধৰক বুলি কৈ আছিল বাটো ধৰিব নোৱাৰিলে তাৰপিছত বোলে মানুহটো তলগে পানী তলগে তাৰপিছত আৰু মানুহটো নাপাওঁ কেইটা বজাৰ ঘটনাটো মানুহটো মোটামুটি চাৰে দহটা এইখিনি জাগাৰ সেই নাম কি জাগাখিনি এইখিনিৰ নামটো চিন্তা কৰা মানুহটো ঘৰৰ লগত গেৰুৱা নাম কি তেখেতৰ জগদীশ বিশ্বাস বয়স বয়স মোটামুটি 48 বছৰ